Tawang Himantor Utejana Pura Poristiti Bazote, Ebar Bayuheta Babe Ase at a Balkobor. Prokito Nyanto Reha or Tat, LSA Stolop Header, Hatha Prohito Vasidar PLA, Ebar Misalere, Uttor Dibola Haju Hose, Bartio Bayuheta. Potureka Botanor Hirho Huttor Praha, Kobor Dupori, Bayuheta Buiko, Akrobot Kari Zuzar Biban Suku. Su 30 MKI Hogsuzon Hobo, Long Range Air to Ground, Supersonic Missile. 250 কিলোমিটার মারক ক্ষমতা সম্পন্ন এই মিসাইলত আছে এয়ার টু গ্রাউন্ড স্ট্রাইক ক্যাপাসিটি মিউনিশন স্টোরেজ খেনা সাউদি ধ্বংস কৰিব পৰা ক্ষমতাও স্ট্যান্ড অফ ৰেঞ্জৰ পৰা লক্ষ্যত আক্ৰমণ কৰিবলৈ বিমানৰ সংকেত দিয়াৰ ক্ষমতাও আছে এই বিশেষ মিসাইলৰ বিশেষজ্ঞসকলৰ মতে এই মিসাইলে ভাৰতীয় বায়ুসেনাৰ পৰাই চীনৰ নিৰ্দিষ্ট লক্ষ্য স্থানত আঘাত হানিব পৰাকৈ সক্ষম প্ৰতিৰক্ষা মন্ত্ৰালয়ৰ ফালৰ পৰা এই সন্দৰ্ভত চৰকাৰীভাৱে অধিসূচনা জাৰি কৰা হোৱা নাই যদিও শীৰ্ষ সূত্ৰই জনোৱা অনুসৰি এই মিছাইলটো আহিব ইজৰাইলৰ পৰা ইজৰাইলৰ বিশ্ববিখ্যাত এলবিট সিস্টেম কোম্পানীৰ দ্বাৰা নিৰ্মিত লং ৰেঞ্জ স্বতন্ত্ৰ ষ্টেণ্ড অফ এই মিছাইলটো হৈছে ৰেম্পেজ জিয়াৰ হাই সার্ভাইভেলিটি আৰু অপাৰেশ্যন ফ্লেক্সিবিলিটিৰ বাবে হত্তৰ মাজত পৰিচিত মহাকাল হিচাপে Elbit system bodwa fire and forget a missile to tase GPS aru INS odore anti jamming navigation guidance system zadora din hogba rati hog ebariak lokkho nirdharon kori eritar pasot lokkho sthanot vribhul aghatani muhuttote dolisat koribo pare hottur pokkhor sauni kimba hamorik ghati যিকোনো ধৰণৰ পৰিস্থিতিতে ইয়াক প্ৰতিকূল পৰিস্থিতিতে ইয়াক ব্যৱহাৰ কৰিব পাৰিব ভাৰতীয় বায়ুসেনাই ইজৰাইল এয়াৰস্পেছৰ তথ্য অনুসৰি ইয়াৰ মেইনটেনেন্স খৰচ অতি কম ইয়াক ষ্টেণ্ড এলেন বা এভিয়নিক সিস্টেমৰ দ্বাৰা পৰিচালিত ৰেম্পেজ মিছাইলত আছে RS-170 ইণ্টাৰফেচ ৱায়াৰলেছ কমিউনিকেশ্যন যি পাইলটক ইয়াৰ ভিডিঅ' Transmission or third eritier passot like hostaroloke missile tour gotipot juddha bimanor cockpit of site hakibopare. Duhesar Unoiso Syria quick cut contract body Hongoton Iran Islamic Revolutionary Guard or Koror Birute Proton Barod Yak Bebohar Kora Hosil Israeli Biofeda Bebohar Korese CISS Keporasto Protruti Prokolpo Dolodera Prokahito Ek Probodot Repesor ধংসাত্মক ক্ষমতাৰ বিষয়ে হাবলিল বৰ্ণনা লিপিবদ্ধ কৰা আছে য'ত লিখা আছে যে সিৰিয়াৰ মাছাইফত থকা সন্ত্ৰাসবাদী সংগঠনটোৰ ৰকেট উৎপাদন আৰু মজুদ ঘাটিত F-16 বিমানৰ দ্বাৰা এই আক্ৰমণ সংঘটিত কৰা হৈছিল ৰাছিয়াৰ S-300 আৰু S-400 এয়াৰ ডিফেন্স ছিষ্টেমৰ দ্বাৰা সুৰক্ষিত এই ঘাটি ছেকেণ্ডক ধূলিত মিহলি হৈ গৈছিল ৰেম্পেজৰ প্ৰহাৰত হেহতীয়াভাৱে অৰুণাচলৰ ভাৰত-চীন সীমান্তত উদ্ভৱ হোৱা পৰিস্থিতিৰ মাজতে ভাৰতীয় স্থলসেনাৰ ওপৰিও বায়ুসেনাও ইয়াৰ সার্ভেলেন্স মিছন জোৰদাৰ কৰি তুলিছে এনে অৱস্থা চৰকাৰীভাৱে নিশ্চিত নহলে প্ৰতিৰক্ষা মন্ত্ৰণালয়ৰ শীৰ্ষ ৰক্ষ বিশেষজ্ঞই প্ৰকাশ কৰি এই তথ্য নিশ্চয়কৈ চীনৰ বিৰুদ্ধে ভাৰতক আৰু অধিক শক্তি প্ৰদান কৰিবলৈ সক্ষম হ'ব আৰু প্ৰথমে আমি সেই গুৰুত্বপূৰ্ণ প্ৰসংগটো লৈ আহিছো যেতিয়া হেহতীয়াকৈ পৰিলক্ষিত হৈছে ভাৰতৰ সিদর হিমন্ত জি ঘটনা সংঘটিত হৈছে হে হবয়তে পৰিলক্ষিত হৈছে টাওয়াং হিমন্তত যে উত্তেজনাময় পৰিস্থিতি তাৰ বাজতে বায়ুখেনা বাবে কিন্তু এটা ভাল খবৰ আহিছে প্ৰকৃত নিয়ন্ত্ৰণ ৰেখা অৰ্থাৎ এলএছএত স্থলখেনৰ হাতত প্ৰহিত হোৱা সিদর পিএলএক এবাৰ মিছাইলৰে উত্তৰ দিবলৈ সাজু হৈছে ভাৰতীয় বায়ুখেনা প্ৰতিৰক্ষা মন্ত্ৰালয়ে এক সূত্ৰযোগে প্ৰকাশ কৰিছে আৰু প্ৰকাশ কৰিছে যে বায়ুখেনাৰ মুখ্য আক্ৰমণকাৰী যুঁজাৰু বিমান সুখয় Su-30 MKI সংযোজন হ'ব লং ৰেঞ্জ এয়াৰ টু গ্ৰাউণ্ড ছুপাৰছনিক মিছাইল 250 কিলোমিটাৰ মাৰাত্মক ক্ষমতা সম্পন্ন মিছাইলৰ আছে এয়াৰ টু গ্ৰাউণ্ড ষ্ট্ৰাইক কেপাচিটি আৰু মিউনিশন ষ্টৰেজ খেৰা চাউনি ধ্বংস কৰিব পৰা ক্ষমতাও আছে ষ্টেণ্ড অফ ৰেঞ্জৰ পৰা লক্ষ্যত আক্ৰমণ কৰিবলৈ বিমানক সংকেত দিয়াৰ ক্ষমতাও এই বিশেষ মিছাইলত আছে